হাৱাইপুৰত নিৰুদ্দেশ এগৰাকী বোৱাৰী। দুৰ্গা পূজা বুলি হাৱাইপুৰ অঞ্চলৰ জেৰিম বৰহলি নামৰ এখন ভিতৰুৱা গাঁৱত থকা পিতৃ-মাতৃৰ ঘৰলৈ গৈছিল বোৱাৰীগৰাকী। কিন্তু হঠাৎ পিতৃ-মাতৃৰ গৃহৰ পৰাই নিৰুদ্দেশ হৈ 25 বছৰীয়া বোৱাৰী বসন্তী ঠাকুৰ এতিয়া নিৰুপায় হৈ পৰিছে বোৱাৰীগৰাকী পিতৃ-মাতৃ। আনহাতে বোৱাৰীগৰাকীয়ে লৈ গৈছিল পিতৃগৃহলৈ তেওঁৰ 2 কণমানী সন্তানক। হঠাৎ 2 কণমানী সন্তানক এৰি থৈ কত গল বোৱাৰীগৰাকী? বৰ্তমান আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। কওকচোন বাইদেউ, কি হৈছিল ঘটনাটো? ঘটনাটো আমাৰ হৈছে, বাসন্তী মোৰ ছোৱালী হয়, তাক বিয়া দিছিলোঁ মই ভুৰা গাঁও। তাই ইয়াত মানে আহিছিলে দুৰ্গা পূজা চাম বুলি, ইহঁতৰ মানে গোটেই ফেমিলি আহিছিলে। জোঁৱাই আহিছে, জোঁৱাইটোৰ নাম হয় সঞ্জিত ঠাকুৰ, তাৰ ছোৱালীজনীৰ নাম হয় বাসন্তী ঠাকুৰ, আৰু তাৰপৰা ছোৱালী এটা আছে, ল'ৰা এটা আছে। তাই আছিলে মানে এতিয়া দুৰ্গা পূজাত, মানে ইহঁতৰ ছোৱালীজনী ৰাতি 9 তাৰিখত মানে লেটিঙত গৈছিলে ছোৱালীজনী, লেটিঙত মানে গৈছে। সেই মানে মই ভাবিছোঁ সেই লেটিঙত গৈছে, মই তাৰ লগত যাব পৰা নাই, হয় অকলে গৈছে। পিছত মই তাক ভাবিছোঁ আধা ঘণ্টামান হ'ল, ক'ত গ'ল ছোৱালীজনী? তো ওলাই চাইছোঁ এফালে এফালে, বিচাৰিছোঁ ছোৱালীজনী, মানে পোৱা নাই আজিলৈকে। আপোনালোকৰ ঠাইখিনিৰ নাম কি? আমাৰ এইটো গাঁৱটোৰ নাম হয় বৰহলি হয়, পশ্চিম কাৰ্বি আংলং হয়। এতিয়া ইয়াৰ পৰাই নাইকিয়া হৈছে? আমাৰ ইয়াৰ পৰাই, আমাৰ ঘৰ পৰাই মানে বাহিৰত ওলাওঁতে মানে নাইকিয়া হৈ গৈছে। তাৰপিছত আপোনালোকে আৰক্ষীৰ লগত কিবা যোগাযোগ কৰিছেনে? অঁ, আৰক্ষীৰ লগত আমি মানে আমি যোগাযোগ কৰিছোঁ, জনাইছোঁ, মানে ইহঁতৰ মানে কৰি আছে, যিমানটো পাৰি আছে সিহঁতৰ কৰি আছে। এনে আপোনালোকলৈ সেই ছোৱালীজনী যে যিদিনাখন নাইকিয়া হৈছে তাৰপিছত কিবা ফোন চোন আহিছে নেকি? ছোৱালীজনী যোৱাৰ পিছত মানে 13 তাৰিখে ছোৱালীজনী নিজে ফোন কৰিছে আমাক, যে তহঁতক মানে মই ফোন কৰি আছোঁ, এতিয়া কোনটো জেগাত মই নিজে ক'ব পৰা নাই, কেনেকুৱাকৈ আহি গৈছোঁ, কেনেকুৱাকৈ কোনে আনিলে মই গম পোৱা নাই, মই এতিয়া ঘৰ যাবলৈ মোৰ মন হৈছে। সেই মানে ছোৱালীজনীয়ে নিজে ফোন কৰিছে। আপোনালোকে কাৰোবাক সন্দেহ কৰে নেকি? আমাকতো এতিয়া মানে ইয়াত মানে কাকো সন্দেহ কৰা নাই, কিন্তু ছোৱালীজনী কোৱাৰ পিছত মানে আমি সন্দেহ কৰিছোঁ। যোন মানে লৈ গৈছে সেই মানুহ ভালে আমাক মানে জনাই দিয়ক যে আমি ছোৱালীজনী লৈ আহিছোঁ, আমি ভালেই আছোঁ, যে আমাক বিচাৰিব নালাগে, নহ'লে ইহঁতৰ নিজে আহিব পাৰে। আমি এতিয়া মানে ছোৱালীৰ কাৰণে বহুত নিৰ্দোষী হৈ আছোঁ। আৰু কিবা ক'ব? আৰু মানে এতিয়া বাচ্চাৰ কাৰণেও মানে বেছি দিগদাৰ হৈ আছে, বাচ্চাবিলাক গোটেই ৰাতি কান্দি থাকে, সৰু বাচ্চা 1.5 বছৰ ল'ৰাটো, 3 বছৰ ছোৱালীজনীটো। তাই মানে এইটো এতিয়া আমি আৰক্ষীক মানে জনাই ৰাখিছোঁ, মানে এতিয়া বিশ্বাস কৰি আছোঁ ইহঁতৰ মানে আমাক বিচাৰি অলপ সোনকালে মানে দি দিলে ভাল কথা। আপোনাৰ এনে ছোৱালীৰ বয়স কিমান? বয়সটো ছোৱালীজনী 25 বছৰ হৈ আছে বাসন্তী। বিয়া হোৱা কেইবছৰ হৈছিল? বিয়া হোৱা তাৰ এতিয়া 8 বছৰ হ'ল, বিয়া দিছিলোঁ মই ভুৰা গাঁও। আনহাতে দুৰ্ভগীয়া মাতৃগৰাকী আশাৰে বাট চাই ৰৈছে নিজৰ নিৰুদ্দেশ হোৱা ছোৱালীগৰাকী অৰ্থাৎ বোৱাৰীগৰাকী। যদি কোনো হৰাশয় ব্যক্তিয়ে মহিলাগৰাকীৰ সম্ভেদ পায় তেনেহ'লে 6900074-8580 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে পিতৃ মাতৃয়ে। নিউজ ডেস্ক রিপোর্ট, ডিবি নিউজ।